Namaskar, mur channelor onnota notun video lo apnalo sokoluke swagatam janaisu. Aji ami ei video tur alochona korim pobitro tulokhi gosor bikhoye. Jehetu ami sokole gom pao je Hindu dharmot yak puja kora hoy. Ei mulyoban gosbit Hindu shastor mote ebit pobitro gos. Ei tulokhi gosok hazar hazar bemaror moha aukhot buli gonno kora hoy. Gotike etia ami video tu arambho korwa hok. Jodi daily tulokhir duta pat সুবাই খাব পাৰে তেন্তে বহুত উপকাৰ পাব পাৰি ইয়াৰ ওপৰি গৱেষণা দেখা গৈছে যে তুলসী পাতে লাং লিভাৰ অৰেল আৰু স্কিন কেন্সাৰৰ প্ৰতিৰোধত বিশেষ ভূমিকা পালন কৰে যেতিয়া আপোনাৰ দেহত শর্করা পৰিমাণ বাঢ়ি যায় তেতিয়া ডায়াবেটিছ হোৱাৰ সম্ভাৱনাও বাঢ়ি যাব পাৰে গতিকে নিয়মিত তুলসী পাত সেৱন কৰিলে শর্করা মাত্ৰা কমিবলৈ ধৰে লগতে ইনসুলিনৰ কৰ্মমাত্ৰাও বৃদ্ধি হয় ফলত সুগাৰৰ মাত্ৰা বাঢ়ি যোৱাৰ সম্ভাৱনা নাথাকে হিপাতক প্ৰকৃতিৰ এণ্টিবায়'টিক বুলি কোৱা হয় যিয়ে জ্বৰ সৰ্দি কাহ দূৰ কৰাত এই প্ৰাকৃতিক উপাদানটোৰ কোনো বিকল্প নাই হাপানী ৰোগত তুলসী পাত ব্যৱহাৰ কৰা হয় তুলসী পাতৰ ৰস মৌৰ লগত মিহলি কৰি খালে কাহ ভাল হয় আৰু কুষ্ঠ ৰোগো নাইকিয়া হয় তুলসীৰ গুটি গহনি ৰোগৰ বাবে বৰ উপকাৰী হয় আনহাতে তুলসীৰ পাত বিভিন্ন চৰ্ম ৰোগত ব্যৱহাৰ কৰা হয় আমাৰ ঘৰত যদি কীট পতংগৰ পৰিমাণ বৃদ্ধি হয় তেতিয়াহ'লে তুলসীৰ ৰস চাৰিওকাষে ছটিয়াই দিলে এই কীট পতংগ নাশ হোৱাত সহায় কৰিব আনহাতে অহৰহ মূৰৰ বিষত ইয়াৰ গুটি ব্যৱহাৰ কৰিলে অপশম পাব পাৰি তুলসীৰ পাতে তিতা কেহা উষ্ণ বায়ু পিত্তনাশক মুখৰ দুৰ্গন্ধ পেটৰ বিষ আদিৰ বাবে সুফল আনিব পাৰে সেয়েহে তুলসীৰ পাত হওক বা ৰসেই হওক সপ্তাহত গ্ৰহণ কৰাটো অতি প্ৰয়োজনীয় ক'লা তুলসীৰ ৰস খালে এলাহ ভাগৰৰ পৰা মুক্তি পোৱা যায় ইয়াৰ ৰসে আমাৰ শৰীৰৰ তেজ পৰিষ্কাৰ কৰে লগতে 30 গ্ৰাম সপ্তাহত ক'লা তুলসীৰ ৰস খালে মেলেৰিয়া ৰোগৰ পৰা পৰিত্ৰাণ পাব পাৰি ক'লা তুলসীৰ ৰস গাখীৰৰ লগত মিহলাই খালে শৌচ বমি নাইকিয়া হয় আনহাতে প্ৰস্ৰাৱৰ জ্বলা পোৰা ৰোগ নাইকিয়া কৰিবলৈ তুলসী ৰসৰ লগত চেনি মিহলাই খাব লাগে লাল চাহৰ লগত ক'লা তুলসীৰ 5টা পাত দি চাহ খালে যকৃত ৰোগ নাইকিয়া হয় তুলসীৰ পাত বা ৰস শৰীৰত প্ৰৱেশ কৰি জ্বৰ হোৱা ভাইৰাছ নাশ কৰে অতীতকালত জ্বৰ হ'লে আমাৰ তুলসী ৰস খুৱায় সেই কথা আমি সকলোৱে জানো অতীতকালত তুলসী পাতক বহুত বিশ্বাস কৰা হৈছিল বয়স ধৰি ৰখাৰ একমাত্ৰ টনিক বুলি ক'লে তুলসী পাতকে বুজা যায় তুলসী পাতৰ পেষ্ট মুখত লগালে বয়সৰ চাপ দূৰ হয় মানসিক ৰোগ নিৰাময় কৰাত তুলসী পাত বৰ উপকাৰী হয় তুলসী পাতত থকা এণ্টিবেক্টেৰিয়েল উপাদান শৰীৰত প্ৰৱেশ কৰাৰ পাছত বেক্টেৰিয়া আৰু জীৱাণুবোৰক মাৰি পেলায় ফলত নানা সংক্ৰমণৰ পৰা আমি ৰক্ষা পাব পাৰোঁ কিডনিক পৰিষ্কাৰ কৰি ৰখা একমাত্ৰ উপায় হৈছে তুলসী পাত তুলসীত থকা এচিটিক এচিডৰ উপাদানবোৰে কিডনিৰ পাথৰ ভঙাত সহায় কৰে পাথৰ দূৰ কৰিবলৈ হ'লে তুলসীৰ ৰসৰ লগত মৌ মিহলাই খাব লাগে তাৰোপৰি শৰীৰৰ কোনোবা অংশ যদি জুয়ে পৰে তেন্তে তুৰন্ত তুলসীৰ ৰসৰ লগত নাৰিকল তেল মিহলাই এটা পেষ্ট বনাই সেই জুয়ে পোৰা অংশত লগালে ইয়াৰ পৰা সকাহ পাব পাৰি তাৰোপৰি শালমইনা দূৰ কৰাৰ পৰা আমাৰ সৌন্দৰ্য বৃদ্ধি কৰালৈকে তুলসী পাতৰ অহৰহ গুণ থকা দেখা যায় গতিকে আজিৰ ভিডিঅ'টো ইমানেই আছিল যদি ভিডিঅ'টো চাই ভাল পালে তেন্তে প্লিজ এটা লাইক কৰিব আৰু এনেকুৱা হেল্থ বেনিফিটছৰ ওপৰত যদি আৰু ভিডিঅ' বিচাৰে তেন্তে কমেণ্ট কৰিব আজিলৈ আহিছোঁ পুনৰ এটা নতুন ভিডিঅ'লৈ আকৌ আহিম তেতিয়ালৈ ধন্যবাদ